দৰঙৰ 69 সংখ্যক দিঘিৰপাৰ ৰাস উদযাপন সমিতিৰ সংবাদ মেল সম্বোধন। দিঘিৰপাৰ শ্ৰী শ্ৰী হৰি মন্দিৰ সমিতিয়ে 1955 চনত দৰঙত প্ৰথম ৰাস উদযাপন কৰিছিল। এইবাৰ দ্বিতীয় বৰ্ষৰ বাবে আয়োজন কৰিছে নিৰ্মাণ মূৰ্তি আৰু মহাৰাসৰ। প্ৰাৰম্ভিক পৰ্যায়ত প্ৰায় 30 লাখ টকা ব্যয় সাপেক্ষে কাইলৈৰ পৰা 11 দিনীয়াকৈ আয়োজন কৰিছে ৰাস উৎসৱৰ। সংবাদ মেলত ৰাস উৎসৱৰ সমিতিৰ সভাপতি মীন উন্নয়ন নিগমৰ অধ্যক্ষ গুৰুজ্যোতি দাসে ৰাস উৎসৱৰ শীৰ্ষ গীত উন্মোচন কৰে। শীৰ্ষ গীতৰ কথা সুৰ হীৰ্ণ ডেকা, সংগীত মনীন বৰুৱা, কণ্ঠদান কৰিছে মনীন বৰুৱা, হৰিহৰ গীত তাৰা শংকৰ আৰু ইৰাণী বৰ্মনে। কালিলৈ ৰাস উৎসৱৰ উদ্বোধন কৰিব অসম চৰকাৰৰ গৃহ নিৰ্মাণ আৰু নগৰ পৰিক্ৰমা মন্ত্ৰী অশোক সিংহালে। ৰাস উৎসৱত অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা উপস্থিত থাকিব বুলি সংবাদ মেলত জানিব দিয়ে উদযাপন সমিতিৰ সভাপতি গুৰুজ্যোতি দাসে। দীপিলাৰ পৰা ধ্ৰুৱজ্যোতি শৰ্মাৰ ৰিপৰ্ট, আপোচবিহীন সংবাদ। দৰং জিলাৰ ঐতিহ্যমণ্ডিত আৰু প্ৰথমখন ৰাস দিঘিপাৰ হৰি মন্দিৰ উদ্যোগত আয়োজন কৰা হৈছিল আৰু আজি 69 সংখ্যক এই ৰাস আমি উদযাপন কৰিবৰ কাৰণে মনস্থ কৰিছোঁ। আৰু আমি আপোনালোকৰ আজি আগত এই ৰাসৰ বিষয়ে ক'বৰ কাৰণে আমাৰ মাজত উপস্থিত আছে আমাৰ হৰি মন্দিৰ কমিটিৰ সভাপতি বৈশ্য ছাৰ আৰু আমাৰ ৰাস উদযাপন সমিতিৰ কাৰ্যকৰী সভাপতি ধীৰেণ ডেকা ডাঙৰীয়া, বিতুপন ডেকা ডাঙৰীয়া আৰু আমাৰ বিষয়ববীয়াসকল। আপোনালোকক পোনপ্ৰথমে মই ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ ৰাস উদযাপন কমিটিৰ তৰফৰ পৰা যে আপোনালোকে আমাৰ এই দৰং জিলাৰ ঐতিহ্যমণ্ডিত ৰাসখনক অসমৰ ৰাইজৰ মাজলৈ যি প্ৰচাৰ আৰু প্ৰসাৰৰ কাৰণে আপোনালোকে যোৱা বুলিও এইখিনি কাম কৰিছে আৰু বিগত দিনবিলাকতো আপোনালোকে কৰি আছে আৰু এইবেলিও আপোনালোকে এই প্ৰচাৰ প্ৰসাৰ কৰি থকাৰ কাৰণে সকলোকে ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। আমি যোৱাবেলি আমি মানুহ ৰাস আৰু মৃন্ময় মূৰ্তি দুয়োটা ৰাসেই আমি আয়োজন কৰিছিলোঁ আৰু যোৱাবাৰ সঁচাকৈ ৰাইজৰ যিটো ইয়াত উপস্থিতি বা ৰাইজৰ যিটো সমাগম আমি দেখিবলৈ পাইছিলোঁ আৰু আধ্যাত্মিকতাৰ এক পৰিৱেশ সৃষ্টি হৈছিল। আৰু আমি নাৰায়ণপুৰৰ পৰা আমাৰ যিসকল আমাৰ এই অঞ্চলৰ প্ৰায় 300তকৈ অধিক পুত্ৰ কন্যাক এই ৰাস ইতিমধ্যে এই যি নৃত্য ৰাধা বা গোপী বা যি মহাৰাসৰ আয়োজন কৰা হৈছে ইতিমধ্যে আখাৰা চলি আছে, আপোনালোকে নিজে দেখিছে। সকলোকে খালি আপোনালোকৰ চেনেলৰ মাধ্যমৰ জৰিয়তে আমন্ত্ৰণ জনাইছোঁ এই ৰাসলৈ। অহাকালি 26 তাৰিখ আমি ৰাস উদ্বোধন কৰিম আৰু এই ৰাস উদ্বোধন কৰিব আমাৰ অসম চৰকাৰৰ বলিষ্ঠ কেন্দ্ৰীয় আমাৰ কেবিনেট মন্ত্ৰী অশোক সিংহাল ডাঙৰীয়াই আৰু প্ৰায় 11 দিনীয়া ৰাসৰ কাৰ্যসূচী। আৰু আপোনালোকে জানে দিঘিপা এই ৰাস থিয়েটাৰ বিশেষত্ব আছে আৰু এই থিয়েটাৰ দুখন আমি আমন্ত্ৰণ জনাইছোঁ, আমাৰ কহিনুৰ আৰু আমাৰ ৰুদ্ৰাক্ষ। এই থিয়েটাৰ দুদিন থাকিব 28-29 আৰু 2-3 থিয়েটাৰ থাকিব। বাকী আমি 27-30-1 আৰু 4 তাৰিখে আমি যি পূৰ্ণাংগ ৰাস আমি আয়োজন কৰিম আৰু প্ৰতিদিনে থাকিব আৰু বিভিন্ন কাৰ্যসূচী আছে, বিভিন্ন নৃত্যানুষ্ঠানৰ প্ৰগ্ৰেম আছে, আমাৰ স্থানীয় শিল্পীসকলৰ গীত পৰিৱেশন আছে আৰু আমাৰ ধৰ্ম আলোচনী সভা যিখন আমাৰ আটাইতকৈ প্ৰয়োজনীয় এই ধৰ্ম আলোচনী সভাখন আয়োজন কৰিম। আৰু আমাৰ শেষৰ দিনা সাংস্কৃতিক সন্ধিয়াৰ বিশেষ আকৰ্ষণ আমাৰ যশস্বী আৰু আমাৰ এগৰাকী মানে জনপ্ৰিয় গায়িকা কোকিল কণ্ঠীৰ আমাৰ তৰালী শৰ্মা বাইদেউ, তেখেতক আমি আমন্ত্ৰণ জনাইছোঁ, তেখেতৰ গীতৰ শৰাই আছে। এতিয়া আমি আৰু বিভিন্ন কাৰ্যসূচী আছে, সৰু বৰ বহুতখিনি কাৰ্যসূচী আছে, আপোনালোকক আমি গোটেইখিনি ক'ব বিচৰা নাই, মূলতে এইখিনি কাৰ্যসূচী থাকিব, নাম প্ৰসংগ চলিয়ে থাকিব, হৰিনামৰ মুখৰিত হৈ থাকিব এই বৃহত্তৰ অঞ্চল বা এই গোটেই ৰাস। সকলোকে আমন্ত্ৰণ জনাইছোঁ, আমি নতুনত্ব দিবৰ কাৰণে চেষ্টা কৰিছোঁ